হয়, 1300 শতিকাত সমগ্র ভারতবর্ষ জুড়ি আরম্ভ আছিল ভক্তি আন্দোলন, আর সেই আন্দোলনের গুরু ধরছিল চারিগারী গুরু, শঙ্করদেব, মাধবদেব, দামোদরদেব আর হরিদেবে। যদিও পোনপ্রথমে আহোম রজার দিনত উজনি থিতাপি লছিল আর পরবর্তী কালচত নামনিলে আহি সেই সময় কামরূপ আর বর্তমান বরপেটাতে ধর্মর খুঁটা পুতিছিল। বিশেষকৈ শঙ্করদেব মাধবদেবর ক্ষেত্রে আমি নজনা মানুষ হয়তো কমকে থাকিম, কিন্তু বিশেষকৈ দামোদরদেব আর হরিদেবর ক্ষেত্রে কিছু পরিমাণে প্রচার কম হয়ে থাকা যেন আমার অনুভব হয়। আর এই দামোদরদেবর নেতৃত্বতে বা নির্দেশতে গদ্য সাহিত্যর জনক ভট্টদেবে গদ্য সাহিত্যর পাতনি মেলিছিল। আর আজি হাউলির যখন দামোদর সংঘর কার্যকর্তা আছে নেতৃত্বত আদিসত্র পাটবাসীত যে মাধবদেবর দামোদরদেব সত্র আছিল হারিত একটা নামঘর প্রতিষ্ঠা করেছে। মোর সহ আছে এগারী সমাজসেবক তথা কৃতি শিক্ষক সাংবাদিক, মই তেওঁৰ ওচৰলৈ আহিছোঁ। হয়, পোনপ্ৰথমে মই আপোনাক দা নিউজ প্লাছলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ, আপোনালোকলৈ মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আপোনালোকে ইয়াত মাধ্যমৰ জৰিয়তে যিটো বস্তু প্ৰচাৰ কৰিবলৈ লৈছে, গতিকে আপোনালোকলৈ মই আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ পবিত্ৰ মাঘ মাহত। হয়, আমাৰ কিছু পৰা অনুভৱ শংকৰদেৱ মাধৱদেৱৰ গুৰু যোজনা যিখিনি কৃষ্টি সংস্কৃতি বা আমাৰ কাৰণে ৰাখি থৈ গৈছিল যিখিনি প্ৰচাৰ হৈছিল, কিন্তু মাধৱদেৱ বা কি কয় দামোদৰদেৱ আৰু হৰিদেৱৰ ক্ষেত্ৰত প্ৰচাৰ কিছু পৰিমাণে স্তিমিত যেন আমাৰ অনুভৱ হয়। এই ক্ষেত্ৰত আপোনালোকে ভৱিষ্যত প্ৰজন্মৰ কাৰণে কিবা চেষ্টা কৰিছে নেকি? ঠিকেই কথা কৈছে আপুনি, এইটো আমাৰ দামোদৰদেৱ আৰু হৰিদেৱৰ প্ৰচাৰটো খুব কমেই হৈ আহিছে। গতিকে আমি আমাৰ হাউলী দামোদৰদেৱ সংঘৰ উপৰিও আমাৰ অসমত আমাৰ দামোদৰদেৱ সেৱা সংঘ আছে। গতিকে তেওঁলোকে বিগত কিছু বছৰ ধৰি দামোদৰদেৱৰ বিষয়ে যথেষ্ট চিন্তা চৰ্চা কৰিছে আৰু চিন্তা চৰ্চা কৰি দামোদৰদেৱক যাতে আমাৰ জনমানসত আমি ভালদৰে প্ৰতিষ্ঠা কৰিব পাৰোঁ এইটো বিষয়ে চিন্তা চৰ্চা কৰিছে। গতিকে আমাৰ হাউলী যিখিনি আমাৰ উদীয়মান মানুহ আছে, আমাৰ প্ৰবীণ নবীন, এই তেওঁলোকেও এই কিছু আমাৰ দামোদৰদেৱ এই যিটো সংঘ আছে, দামোদৰদেৱ সংঘক জৰিয়তে আমাৰ যিখিনি দামোদৰদেৱৰ কৃষ্টি সংস্কৃতি সেইখিনি প্ৰতিষ্ঠা কৰাত যথেষ্ট আগভাগ লৈছে। আৰু এই দামোদৰদেৱ সেৱা সংঘৰ প্ৰতিষ্ঠা কৰিছিল আজি বহু বছৰ আগতে মোৰ দেউতা প্ৰয়াত সুনীনাৰায়ণ গোস্বামীয়ে। তেওঁ হাউলী নৰ্মেলত কাম কৰি থকা অৱস্থাত আমাৰ হাউলীৰ যিখিনি দামোদৰ পন্থী মানুহ আছে তেওঁলোকৰ লগত লগ লাগি ইয়াত যে দামোদৰ দেৱৰ আমাৰ এটা স্মৃতিচাৰণ লাগে, গতিকে তেওঁ এইটো যথেষ্ট পৰিমাণে আগ্ৰহী হৈ গোটেই মানুহবিলাকক লগত লৈ এইটো প্ৰতিষ্ঠা কৰিছিল। গতিকে মই এইখিনিতে ক'ব খোজোঁ যে দামোদৰদেৱৰ যে অলপ আগতে এইখিনি কথা আমাৰ আলোচনা হৈছে যে দামোদৰদেৱৰ প্ৰিয় শিষ্য গদ্য সাহিত্যৰ জনক ভট্টদেৱ, তেওঁ যিটো আমাৰ বৰ্তমান পাটবাসী সত্ৰ আছে, পাটবাসী সত্ৰত তেওঁ তাত চৈতন্যদেৱ আহিছিল, তাৰপিছত শংকৰদেৱ আছিল, দামোদৰদেৱ আছে, ভট্টদেৱ আছে। তেতিয়া তাত ভাগৱত চৰ্চা কৰিবলৈ সকলে মনস্থ কৰিলে। তেতিয়া শংকৰদেৱে সুধিলে, শংকৰদেৱক সকলে সুধিলে যে ইয়াত আমি ভাগৱত কাক ক'বলৈ দিম। তেতিয়া শংকৰদেৱে ক'লে যে যদিও বয়সত নবীন, তেতিয়া ভট্টদেৱ একেবাৰে কম বয়সীয়া আছিল, যে যদিও বয়সত নবীন কিন্তু তেওঁ জ্ঞানত প্ৰবীণ, গতিকে আমি ইয়াত ভট্টদেৱকেই ভাগৱত ক'ব দিম। গতিকে এনেকুৱা যে দামোদৰদেৱৰ প্ৰিয় শিষ্য গদ্য সাহিত্যৰ জনক ভট্টদেৱ যিহেতু ইমান জনা আছিল, গতিকে তেওঁৰ গুৰু নিশ্চয় দামোদৰদেৱ যথেষ্ট উন্নত আছিল আৰু তেওঁ যেতিয়া আমাৰ নৱবৈষ্ণৱ ধৰ্ম প্ৰতিষ্ঠা কৰাত যথেষ্ট অগ্ৰণী ভূমিকা লৈছিল। আৰু এই আমাৰ যিকেইটা মহান গুৰু আছে, যে প্ৰথম হৰিদেৱৰ নাম ল'ব লাগিব, তেওঁ প্ৰবীণ, শংকৰদেৱ, দামোদৰদেৱ, মাধৱদেৱ আৰু পিছত আমাৰ মহাপুৰুষীয়া ধৰ্মৰ লগত জড়িত আটাইবোৰসকল, তেওঁলোকে আমাৰ যিখিনি অসমীয়া ভাষা সংস্কৃতি আৰু ভক্তি সাহিত্য এইখিনি প্ৰচাৰ কৰাত তেওঁলোকে যথেষ্ট আগভাগ লৈছে। হয়, ধন্যবাদ। আপোনাৰ মোৰ সৈতে আছে ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয়ৰ উপাধ্যক্ষ, যিহেতু এই গোটেই ৰাইজৰ দান বৰঙণিত এই নামঘৰটো প্ৰতিষ্ঠা হৈছে, গতিকে আজিও আপুনি উপস্থিত আছে ইয়াতে, কি ক'ব? প্ৰথম কথা হৈছে মই আপোনালোকক আজি প্ৰচাৰ মাধ্যমে দিয়া আহি পেলাই আমাৰ এই অনুষ্ঠানটোক অন্তত অসমৰ ৰাইজৰ ওচৰত দাঙি ধৰাৰ কাৰণে যিটো প্ৰয়াস আপোনালোকে চেষ্টা কৰিছে, এইফালৰ পৰা মই সভাপতি হিচাপে হাউলী আঞ্চলিক দেৱ দামোদৰ সংঘৰ সভাপতি হিচাপে মই আপোনালোকক স্বাগতম জনাইছোঁ। মই ভাল লাগিল এইকাৰণেই যে আপোনালোকে যিখিনি কথা ইয়াত আমাৰ মাজত হৈছে আলোচনা আমি কৰিছোঁ, যে শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা প্ৰতিষ্ঠিত এই যিটো ধৰ্ম, একহৰণ ধৰ্মৰ ইয়াত প্ৰচাৰৰ অলপ যেন মানে যেন অলপমান এনেকুৱা ধৰণৰ যদি ব্যাপকভাৱে বহলভাৱে হ'ব লাগিছিল ঠিক তেনেধৰণৰ নহয়, এটা দ্বিধাবোধ শংকাবোধ এটা মানুহৰ মাজত ৰৈ যোৱা যেন এটা অনুভৱ হয় আৰু সেইকাৰণে এনেধৰণৰ প্ৰচাৰবিলাক বা এনেধৰণৰ কথাবিলাক উত্থাপিত হৈছে। ধন্যবাদ ছাৰ, মই আপোনাৰ ওচৰত আকৌ আহিম। মোৰ যদি ভুল হোৱা নাই, মই সীমিত জ্ঞানেৰে যদি কওঁ, সত্ৰ কিন্তু প্ৰথম বৰপেটাত প্ৰতিষ্ঠা কৰিছিলে দামোদৰদেৱে, গতিকে কি ক'ব আপুনি? হয়,
আমাৰ যে শংকৰদেৱ মাধৱদেৱ দামোদৰদেৱ হৰিদেৱে যদিও ইয়াতে ধৰ্মৰ খুঁটি মাৰিছিল কিন্তু প্ৰথম সত্ৰ স্থাপন কৰিছিল মহাপুৰুষ দামোদৰদেৱে কাৰণ সত্ৰৰ যিটো নিয়ম নামঘৰ লাগে তাৰপাছত চাৰি হাতী লাগে মণিকূট লাগে এই গোটেইখিনি সুন্দৰ ব্যৱস্থা কৰিছিল প্ৰথম দামোদৰদেৱে আৰু সেইকাৰণে বিশ্বত প্ৰথম সত্ৰ প্ৰতিষ্ঠাপক দামোদৰদেৱ বুলিয়ে জনা যায় আৰু সেয়ে তেওঁ প্ৰথম আৰু যিবিলাক আমাৰ আছে কিছুমান সত্ৰ বৰ্তমান আধুনিক যুগত বৰ্তমান এই চৰকাৰী কামৰ কাৰণে আমি ব্যৱহাৰ কৰোঁ সত্ৰ বুলি কিন্তু সেইবিলাক সত্ৰ আচলতে নহয় কিন্তু সেইবিলাক থান বা গোসাঁইঘৰ তেনেকুৱা কিন্তু এনেই সৌজন্যমূলক ভাৱত তাৰমানে চৰকাৰী সা সুবিধাৰ কাৰণে সত্ৰ বুলি লিখা হয় কিন্তু আদি আৰু সেয়ে আদি সত্ৰ হৈছে কি আমাৰ পাটবাউসী সত্ৰ পাটবাউসী সত্ৰত এফালে পূবফালে আছিল আমাৰ দামোদৰদেৱ আৰু পশ্চিমফালে আছিল মহাপুৰুষ শংকৰদেৱ আৰু প্ৰথম পাটবাউসীতে ধনুখণ্ডা জানৰ পূবফালে আমাৰ মহাপুৰুষ দামোদৰদেৱে প্ৰথম সত্ৰ স্থাপন কৰি আমাৰ বিশ্বত সত্ৰৰ যিটো ভেটি যিটো ইতিহাস তেওঁ ৰচি গৈছে ধন্যবাদ আপোনাক খুব এটা সুন্দৰ খবৰ যে গুৰু আমাৰ চাৰিজনাই আছিলে শংকৰদেৱ মাধৱদেৱ দামোদৰদেৱ আৰু হৰিদেৱ কিন্তু প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত কিজানি দামোদৰ হৰিদেৱৰ ক্ষেত্ৰত কিছু পৰিমাণে সীমিত যেন হৈ থকা পৰিলক্ষিত আছে গতিকে খুব আমাৰ কাৰণে বেয়া খবৰ যে ভৱিষ্যত প্ৰজন্মই যদি তেওঁলোকৰ বিষয়ে নাজানে তেওঁলোকৰ যিখিনি সৃষ্টি আৰু কৰ্মৰাজি আমাৰ কাৰণে ৰাখি থৈ গৈছিল সেইখিনি কিন্তু কালৰ বুকত নিকিন হৈ যাব গতিকে এই ক্ষেত্ৰত হাউলীবাসীক আমি ধন্যবাদ জ্ঞাপন কৰিব লাগিব তেওঁলোকে দামোদৰদেৱৰ যিখিনি সৃষ্টিৰ কৃষ্টিৰাজি ভৱিষ্যত প্ৰজন্মক ৰখাৰ কাৰণে তেওঁলোকে দামোদৰ আদি সত্ৰ পাটবাউসী আহি এটা নামঘৰ এটা প্ৰতিষ্ঠা কৰিছে আৰু যথেষ্ট সংখ্যক ৰাইজৰ এটা সহযোগ আছে আজি তেওঁলোকে ইয়াত বাউণ্ডাৰী ৱালৰ কাম কৰিছে আমি আশা কৰিছোঁ ভৱিষ্যত তেওঁলোকে এই ক্ষেত্ৰত যথেষ্ট পৰিমাণে সফল হ'ব ভিডিঅ' জাৰ্নেলিষ্ট ৰাজাৰ সৈতে মই মিনাল দ্য নিউজ প্লাছ।